বানৰ মাজতে মাজুলীত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বান সাহায্য দিবলৈ গৈ এটা দল সন্ধানহীন হৈ আছে। কার্তিক সাপৰি আৰু ভেকেলিলৈ গৈছিল দলটো। ফেৰীৰে যোৱা দলটোৰ ব্ৰহ্মপুত্ৰত দিশহৰা হোৱাৰ আশংকা কৰা হৈছে। সন্ধিয়া 7 বজাৰ পৰা দলটোৰ সৈতে কোনো ধৰণৰ যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হোৱা নাই। সন্ধানহীন দলটোত আছে 7 জনকৈ লোক। দলটোত আছে পশু চিকিৎসা বিভাগৰ 3 জনকৈ লোক, লগতে 4 গৰাকী শ্ৰমিকো আছে সাহায্য দিবলৈ যোৱা এই দলটোত। এটা ডাঙৰ খবৰ আমি জনাইছোঁ এই মুহূৰ্তত। সন্ধানহীনৰ খবৰ আহিছে মাজুলীৰ পৰা। মাজুলীৰ এটা দল যি বান সাহায্য দিবলৈ গৈছিল, সেই দলটোৰ সন্ধিয়া 7 বজাৰ পৰা সন্ধান নাই। কার্তিক সাপৰি আৰু ভেকেলিলৈ গৈছিল দলটো, কিন্তু ফেৰীৰে যোৱা দলটোৰ ব্ৰহ্মপুত্ৰত দিশহৰা হোৱাৰ আশংকা কৰা হৈছে, কাৰণ তেওঁলোকৰ সৈতে সংযোগ স্থাপনৰ চেষ্টা কৰি থকা হৈছে। যদিও এতিয়ালৈকে তেওঁলোকৰ সৈতে সন্ধিয়া 7 বজাৰ পৰা তেওঁলোকৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰা হৈছে, যদিও কোনো ধৰণৰ যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হোৱা নাই। 7 গৰাকী লোক আছে এই দলটোত। আকৌ কৈছোঁ, পশু চিকিৎসা বিভাগৰ 3 গৰাকী আৰু 4 গৰাকী শ্ৰমিক এই দলটোত আছে, কিন্তু এতিয়ালৈকে তেওঁলোকৰ কোনো সংসূত্ৰ নাই। মানুহে আশংকা কৰিছে যে তেওঁলোক ক'ৰবাত দিশহাৰা হৈছে, তেওঁলোকে দিক হেৰুৱাইছে, কাৰণ ব্ৰহ্মপুত্ৰৰ পানীৰ স্তৰ যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে, বিশেষকৈ উজনি অসমৰ ফালে, উত্তৰ অসমৰ ফালে। এই মুহূৰ্তত সংযুক্ত হৈছোঁ যদুমণিৰ সৈতে। যদুমণি, কি খবৰ পোৱা গৈছে এতিয়ালৈকে? মানুহ ক'ব লাগিব যে মাজুলী ভেকেলি চাপৰি আৰু কার্তিক চাপৰি মাজুলীৰ পৰা যিহেতু দক্ষিণ দিশত থাকে, আৰু মাজুলীৰ পৰা এটা দলে আজি ৰাতিপুৱা 7 বজাতে পশু খাদ্য দিবৰ বাবে, বান সাহায্য দিবৰ বাবে সেই কার্তিক চাপৰি আৰু ভেকেলি চাপৰিলৈ গৈছিল। আৰু তেওঁলোক ঘূৰি অহাৰ পথত আচলতে ব্ৰহ্মপুত্ৰ যথেষ্ট আজিৰ পৰা আকৌ পুনৰ পানী জলপৃষ্ঠ বৃদ্ধি পাইছে, আৰু তেওঁলোক আহি থকাৰ পথতে তেওঁলোকে বাট হেৰাইছে। আৰু এই মুহূৰ্তত ক'ব লাগিব যে SDRF দুখন নাও ইতিমধ্যে উদ্ধাৰৰ বাবে গৈছে, যদিও তেওঁলোকক উদ্ধাৰ কৰিব পৰা নাই। আমি জানিব পৰা মতে যিটো দল গৈছিলে বান সাহায্য দিবলৈ, তেওঁ তাত 7 জন লোক আছে, আৰু সঞ্জিত শইকীয়া, বিপুল হাজৰিকা, অজয় দাস আৰু 2 জন ক্ষেত্ৰ সহায়ক আৰু 1 চতুৰ্থ বৰ্গৰ কৰ্মচাৰী, আৰু তাত 4 জনকৈ শ্ৰমিক আছিলে। ইতিমধ্যে আমি মাজুলী জিলা প্ৰশাসনৰ লগতো যোগাযোগ কৰিছোঁ, তেওঁলোকে কৈছে যে সকলোবোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কিন্তু এতিয়ালৈকে তেওঁ যিখন এখন মেচিন নাও লৈ গৈছিলে, তাত তেওঁলোকৰ পশু খাদ্য যিহেতু চাপৰিসমূহ তল গৈছে আৰু তাত পশু খাদ্যৰ অভাৱ হোৱাৰ হেতুকে মাজুলীৰ পৰা সেই চাপৰি দুটাত যিসকল পশু গোপালক আছিলে, সেই গোপালকসকলক পশু খাদ্য বিলাবৰ বাবে আচলতে মাজুলীৰ পৰা গৈছিলে, আৰু তেওঁলোক ঘূৰি অহাৰ পথত আচলতে এই উক্ত ঘটনাটো সংঘটিত হৈছে। মানস, এতিয়া কি আশংকা কৰা হৈছে? মানস, তেওঁলোকে কিছু সময় পূৰ্বে আমিও যিজন বিপুল হাজৰিকা বুলি আছিলে তেওঁৰ লগত আমি যোগাযোগ কৰাৰ চেষ্টা কৰিছিলোঁ, কিন্তু কিছু সময় পূৰ্বলৈকে ফোন যোগাযোগ আছিলে, কিন্তু বৰ্তমান তেওঁৰ লগত আমি যোগাযোগ কৰিব পৰা নাই। আৰু জিলা প্ৰশাসনৰ লগত যোগাযোগ কৰি গম পাইছিলোঁ যে ফেৰীত যিসকল ব্যক্তি আছে তেওঁলোকৰ লগত যোগাযোগ আছে, আৰু SDRFৰ সহায়ত উদ্ধাৰ কৰি আনিব পৰা যাব বুলি উল্লেখ কৰিছে। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ যদুমণি। আপুনি খবৰ ৰাখক, পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ ওচৰলৈ যাম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।